নিশ্চিতভাৱে এমাহ যোৱা আখৰৰ অন্তত যোৱাকালিৰ পৰা মাজুলীৰ 67টাকৈ ৰংগমঞ্চ তথা সত্ৰানুষ্ঠানত ৰাস মহোৎসৱৰ আৰম্ভণি হৈছে আৰু আজিৰ দিনটোতো বিভিন্ন স্থানত মাজুলীৰ প্ৰথম দিনাৰ ৰাসৰ কাৰ্যসূচী আৰম্ভ হৈছে। মই বৰ্তমান পতিয়া গাঁৱত উপস্থিত আছো। নৱজ্যোতি কৃষ্টি সংঘ যি আইদেউ সন্দিকৈ নাটঘৰত মই উপস্থিত আছো আৰু এই আইদেউ সন্দিকৈ নাটঘৰৰ আচলতে এক বিশেষ বিষয়ৰ বাবে মই ইয়াত উপস্থিত হৈছো, কাৰণ এইবাৰে এই মঞ্চত হয়তো শেষবাৰৰ বাবে ৰাস উৎসৱ অনুষ্ঠিত কৰা হ'ব আৰু আজি প্ৰথম দৰ্শনী, গতিকে উদ্যোক্তা আছে, অভিনেতা অভিনেত্ৰী সকলো সাজু হৈ আছে। প্ৰথম দৰ্শনীৰ বাবে মই জানিবলৈ চেষ্টা কৰিম আচলতে ৰাষ্ট্ৰীয় যি ঘাইপথ নিৰ্মাণ হ'ব তাত এই হলঘৰটো ভগা হ'ব আৰু তাৰ বাবে হয়তো এক আৱেগিক মুহূৰ্তত আপোনালোকে পৰিছেহি, কাৰণ এই শেষবাৰৰ বাবে ৰাস ইয়াত অনুষ্ঠিত কৰা হয়। চাওক, জয় জয়তে মই আপোনালোকৰ নিউজ 18 আমাৰ নিউজ চেনেললৈ নৱজ্যোতি যুৱক সংঘ আইদেউ সন্দিকৈ নাটঘৰৰ তৰফৰ পৰা খুবেই ইচ্ছা জ্ঞাপন কৰিছোঁ। আপোনালোকে আমাৰ এই আজি সপ্তদশ বৰ্ষৰ যি ৰাসলীলা আমাৰ উদযাপন হ'ব তাৰ প্ৰচাৰৰ বাবে অহাৰ কাৰণে, কিন্তু অতি দুখৰ কথা যে যিটো আমাৰ এই সপ্তদশ বছৰৰ ৰাস উৎসৱৰ আমাৰ অভিনেতা অভিনেত্ৰী কলা কৌশলীসকলৰ মাজত যে পাৰ ভঙা উৎসাহ আহিব লাগিছিল, কিন্তু তাৰ বিপৰীতে আমাৰ এটি দুখৰ বোজালৈ আমি এইবাৰ শ্ৰী শ্ৰীকৃষ্ণৰ সম্পূৰ্ণ ৰাসলীলা ভাগি উদযাপন কৰিবলগীয়া হৈছে। আমি 1978 চনতেই এক শুভ ক্ষণত নৱজ্যোতি যুৱক সংঘৰ জন্ম দিছিলোঁ আৰু বিভিন্ন অঞ্চলত নৱজ্যোতি যুৱক সংঘই তেতিয়া থিয়েটাৰ পাতি দৰ্শকৰ সমাদৰ লাভ কৰিবলৈ সক্ষম হৈছিলে আৰু 2002 চনত আমি অসমৰ এগৰাকী বিখ্যাত মহিলা প্ৰথম শিল্পী আইদেউ সন্দিকৈ নাটঘৰ নামেৰে আমি তেখেতৰ স্মৃতি যুগমীয়াবৰ কাৰণে নৱজ্যোতি যুৱক সংঘই 2002 চনত আইদেউ সন্দিকৈ নাটঘৰৰ আমি আধাৰশিলা স্থাপন কৰিছিলোঁ আৰু 2006 চনৰ পৰা আমি মঞ্চ আৰু প্ৰেক্ষাগৃহ সম্পূৰ্ণ কৰি নৱজ্যোতি যুৱক সংঘ আইদেউ সন্দিকৈ নাটঘৰৰ পৃষ্ঠপোষকতাত শ্ৰী শ্ৰীকৃষ্ণৰ সম্পূৰ্ণ ৰাসলীলা আজি সপ্তদশ বছৰত আমাৰ ভৰি দিছে। কিন্তু এই সপ্তদশ বছৰত যি ৰাষ্ট্ৰীয় ঘাইপথ আমাৰ নিমাতী সংযোগী দলঙৰ ইয়াত সৃষ্টি হ'ল, সেই ৰাষ্ট্ৰীয় ঘাইপথৰ যোগেদি আমাৰ এই মানে প্ৰেক্ষাগৃহটি ইতিমধ্যে ভাঙিবলগীয়া হৈছে। আমি অসম চৰকাৰক অনুনয় বিনয় জনাই আহিছোঁ, এই মাজুলীৰ প্ৰথমটো দ্বৈত ৰংগমঞ্চ, হয়তো মাজুলীৰ দ্বিতীয়টো দ্বৈত ৰংগমঞ্চ জন্ম হোৱা নাছিল, আমি এই দ্বিতীয় দ্বৈত ৰংগমঞ্চ আমি জন্ম দিছিলোঁ। বৰ্তমান আমাৰ প্ৰেক্ষাগৃহটি যি অধিগ্ৰহণ হৈছে, সেই অধিগ্ৰহণত যিমানখিনি আমি আৰ্থিক চৰকাৰৰ পৰা লাভ কৰিব লাগিছিল আমি নাপালোঁ। অতি দুখৰ কথা যে আমাৰ যিকণ ভূমিত আমাৰ এই মঞ্চটি প্ৰেক্ষাগৃহটি আছে, সেই ভূমিকণ আমি আমাৰ প্ৰেক্ষাগৃহৰ নামত ৰাখিব নোৱাৰাৰ কাৰণে 50% আৰ্থিক অধিগ্ৰহণ আমাৰ পৰা কৰ্তন হৈছে। আমি চৰকাৰৰ পৰা পাব লাগিছিলে অধিগ্ৰহণৰ নামত 1,20,00,000 টকা, কিন্তু আমি পালোঁ মাত্ৰ 7,00,000 টকা। এতিয়া আপোনালোকে ভাবি চাওক যে এই 7,00,000 টকাৰে আজিটো যুগত এটা দ্বৈত ৰংগমঞ্চ আমি যে নিৰ্মাণ কৰিব পাৰিম সেই চিন্তাতে আমাক যথেষ্ট আৱেগিক হৈ পৰিছোঁ। আৰু অতি দুখৰ কথা যে এই অঞ্চলৰ প্ৰায় 12খন গাঁৱৰ এইটো এটা আঞ্চলিক ৰংগমঞ্চ, ইয়াত আমাৰ মিচিং আজি যিগৰাকী জখলাই অভিনয় কৰিব আমাৰ কাষৰে সকলামুখৰ মিচিং ৰশ্মি পায়েঙে আজি ক্ৰম অনুসৰি প্ৰায় 10 বছৰ কাল ইয়াত অভিনয় কৰি আহিছে। অনুসূচিত জাতি বুঢ়াখেঞ্চোৱা ইয়াত অভিনয় কৰে, জাতি ধৰ্ম নিৰ্বিশেষে আচলতে অভিনয়ত সকলোৱে অংশগ্ৰহণ কৰে। মাজুলীত যি ৰাস উৎসৱৰ আনন্দ, এই আনন্দই কিন্তু এই আইদেউ সন্দিকৈ মঞ্চত স্পৰ্শ কৰিব পৰা নাই, কাৰণ শেষবাৰৰ বাবে হয়তো এই ৰংগমঞ্চত ৰাস অনুষ্ঠিত কৰা হৈছে। ইয়াত অভিনেতা অভিনেত্ৰী সকলো সাজু হৈ আছে, মই জানিবলৈ চেষ্টা কৰিম এইবাৰে হয়তো এই মঞ্চত শেষবাৰৰ বাবে অভিনয় কৰা হ'ব, গতিকে এক আৱেগিক মুহূৰ্ত। বহুত দুখ লাগিছে, সৰুৰ পৰাই আমি ইয়াতে জড়িত হৈ আছো ওতঃপ্ৰোতভাৱে আৰু এইবাৰ পৰা মানে 24 চনৰ পৰা আমাৰ ইয়াত এইটো ৰংগমঞ্চটো নাথাকে, এনেকুৱা এখন জেগা এনেকুৱা এটা ৰংগমঞ্চ ইমান চেণ্টাৰী জেগাত আমি কেতিয়াও নাপাওঁ। আমি মই বিভিন্ন চৰিত্ৰতে পাৰ্ট কৰি আহিছো, ইয়াত অভিনয় কৰিছো, মানে কিমান বছৰলৈ গ'ল ঠিক নাই। আৰু মই আৰু অলপ দিনৰ আগতে মই
বেলেগ এটা চেনেলৰ জৰিয়তে চৰকাৰক অনুৰোধ জনাইছিলোঁ আমাক যাতে ভালকে সুবিধা কৰি দিয়ে। আৰু ছাৰে কৈছে আমাৰ আৰ্থিকভাৱে আমাক ইমানখিনি কমকে দিছে, আপোনালোকে জানি এনেকুৱা এটা ৰংগমঞ্চ বনাবলৈ হলে আমাক বহুত সুবিধা কৰি দিব লাগিব। চৰকাৰক মই অনুৰোধ জনাইছো যাতে আমাক এনেকে সুবিধাটো ভালকে কৰি দিয়ে। নিশ্চিতভাৱে আচলতে ইয়াত সকলোৱে আচলতে এক আৱেগিক মুহূৰ্ত পাৰ কৰিছে, বিভিন্নজনে ইয়াত বহু বছৰ ধৰি অভিনয় কৰি আহিছে। মই আপোনাৰ ওচৰলৈ আহিছোঁ, ৰাসোৎসৱ আজিৰ পৰা আপোনালোকৰ ইয়াত আৰম্ভ হ'ব, তিনিদিনীয়াকৈ আৰম্ভ হ'ব, কিন্তু দেখা পোৱা গৈছে যে যি তিনিদিনীয়া এই ৰাসোৎসৱ সামৰণিৰ পাছত হয়তো অহা ওচৰলৈ আপোনালোকে ইয়াত এই মঞ্চত অভিনয় কৰিবলৈ আৰু নাপাব। হয়, আমি বৰ দুখিত। আমি সৰুকালত ইয়াৰ পৰা এই পতিয়া গাঁৱৰ পৰা গৈ চামগুৰি সত্ৰত ৰাস চাইছিলোঁ। এতিয়া আমাৰ এই নিজৰ অনুষ্ঠান দি আমি গঢ়ি লৈছিলোঁ, কিন্তু এতিয়া চৰকাৰৰ ফালৰ পৰা এই অনুষ্ঠান দি আমাৰ নিঃশেষ হৈ যাবলৈ ধৰিছে, সেইকাৰণে আমাৰ বিৰাট দুখ। নিশ্চিতভাৱে আচলতে যিসমূহ উন্নয়নমূলক আঁচনি এই আঁচনিসমূহ থাকিব, কিন্তু তাৰ সমান্তৰালকৈ আচলতে যেনেদৰে কলা সংস্কৃতিক আগবঢ়াই লৈ যোৱা এইসমূহ ৰংঘৰ, এইসমূহ মঞ্চই মঞ্চকো জীয়াই ৰাখিব লাগিব, আৰু তাৰ ক্ষেত্ৰত চৰকাৰ প্ৰশাসনৰ নিশ্চিতভাৱে কৰণীয় আছে। আৰু বৰ্তমান সময়ত এইসকল উদ্যোক্তা, অভিনেতা, অভিনেত্ৰী এক আৱেগিক মুহূৰ্তত আহি পৰিছে, কাৰণ আজি যি প্ৰথম ৰাসৰ দৰ্শনী, এই ৰাসৰ দৰ্শনী আচলতে যি আনন্দ হ'ব লাগিছিল, যি উল্লাস থাকিব লাগিছিল, সেয়া নাই। তাৰ সলনি আছে কিছু আৱেগিক মুহূৰ্ত, কাৰণ এই মঞ্চৰ সৈতে দীৰ্ঘ সময় ধৰি জড়িত হৈ থকা এইসকল অভিনেতা অভিনেত্ৰী বৰ্তমান এক দুধুৰ মধুৰ অৱস্থাত পৰিছে, এক বিষাদগ্ৰস্ততাই তেওঁলোকক আৱৰি ধৰিছে, কাৰণ হয়তো এইবাৰেই এই মঞ্চত তেওঁলোকৰ শেষবাৰৰ বাবে ৰাস অনুষ্ঠিত কৰিব, ৰাসত অভিনয় কৰিব। আৰু তাকে লৈ এই অঞ্চলটোৰ 12খন গাঁৱৰ জাতি ধৰ্ম নিৰ্বিশেষে যিসকল মানুহ এই মঞ্চৰ লগত জড়িত হৈ আছিল সকলোৱে এক আৱেগিক মুহূৰ্তৰ মাজত সোমাই পৰিছে। আৰু মই বৰ্তমান পৰিৱেশ দেখুৱালো, আৰু কিছু ক্ষণৰ পাছত এই ৰাস মঞ্চত ৰাস অনুষ্ঠিত হ'ব, পৰৱৰ্তী সময়ত আমি সেয়াও দেখুৱাবলৈ যত্ন কৰিম।